নমস্কাৰ এই মুহূৰ্তত লৈ আহিছোঁ এটা অতিকে গুৰুত্বপূৰ্ণ খবৰ এবাৰ ধুবুৰীত বদৰুদ্দিন আজমল অপৰাজেয় এই দাবী কৰিছে এতিয়া খুদ বদৰুদ্দিন আজমলে সাংবাদিকে বদৰুদ্দিন আজমলক সুধিছিল যে আপোনাৰ লগত এবাৰ কাৰ প্ৰতিদ্বন্দ্বিতা হ'ব বা কাৰ যুঁজ হ'ব তেতিয়া আজমলে ওলোটাই ক'লে যে নিজৰ মাজতেই প্ৰতিদ্বন্দ্বিতা হ'ব পূৰ্বতে যিমান ভোট লাভ কৰিছোঁ তাতকৈ এইবাৰ দুগুণ বা ততোধিক ভোট মই লাভ কৰিম নিজৰ মাজতেই যুঁজ হ'ব বুলি দাবী কৰিছে বা নিজকে দাবী কৰা দেখিবলৈ পোৱা গৈছে এইবাৰ সাংসদ বদৰুদ্দিন আজমলে আমি সবিস্তাৰে খবৰটো লৈ আহিম ধুবুৰীত নিজৰ লগতে প্ৰতিদ্বন্দ্বিতা হ'ব আজমলৰ এই মন্তব্য খুদ নিজেই কৰিছে আজমলে পূৰ্বতকৈ ডাবল ট্ৰিপল গুণৰ অধিক ভোটত জয়ী হ'ব আজমল এই মন্তব্য বদৰুদ্দিন আজমলৰ নিৰ্বাচনী প্ৰচাৰ চলাই নিজক লৈ এই দাবী কৰিলে সাংসদ বদৰুদ্দিন আজমলে যিহেতু জোৰদাৰ নিৰ্বাচনী প্ৰচাৰ অব্যাহত ৰাখিছে সাংসদগৰাকীয়ে ধুবুৰীত কোনেও আজমলক পৰাস্ত কৰিব নোৱাৰে বুলিও হুংকাৰ দিছে ধুবুৰীত আজমলক কোনেও পৰাস্ত কৰিব নোৱাৰে কলগাছিয়াৰ এক জনসভাত আজমলে কৰিলে এই ভৱিষ্যতবাণী সমান্তৰালকৈ বিজেপি আৰু কংগ্ৰেছ দলকো তীব্ৰ কটাক্ষ বা সমালোচনা কৰে সাংসদগৰাকীয়ে ধুবুৰীত নিজৰ লগতে প্ৰতিদ্বন্দ্বিতা হ'ব আজমলৰ পূৰ্বতকৈ যিমান ভোট লাভ কৰিছিল পূৰ্বতকৈ এইবাৰ ডাবল ট্ৰিপল গুণৰ অধিক ভোটত জয়ী হ'ব আজমল নিৰ্বাচনী প্ৰচাৰ চলাই নিজক লৈ দাবী কৰিছে বা মন্তব্য কৰিছে বদৰুদ্দিন আজমলে ধুবুৰীত কোনেও আজমলক পৰাস্ত কৰিব নোৱাৰে বুলিও হুংকাৰ দিছে কংগ্ৰেছৰ ৰকিবুল হুছেইন হওক সমান্তৰালকৈ বিজেপি অগপৰ জাবেদ ইছলাম হওক বা অন্যান্য দলৰ চুকুৰ আলি পৰ্যন্ত সেই মন্তব্য প্ৰকাশ কৰা দেখিবলৈ পোৱা গৈছে সাংসদ বদৰুদ্দিন আজমলে বদৰুদ্দিন আজমলে এক তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে এক প্ৰকাৰে দাবী কৰিছে পূৰ্বতকৈ ডাবল ট্ৰিপল গুণৰ অধিক ভোটত জয়ী হ'ব আজমল আৰু ধুবুৰীত বদৰুদ্দিন আজমলক কোনেও হৰাব নোৱাৰে কোনেও পৰাস্ত কৰিব নোৱাৰে অৰ্থাৎ বদৰুদ্দিন আজমল অপৰাজেয় এই দাবী কৰিছে এক প্ৰকাৰে হুংকাৰ দিছে সাংসদ বদৰুদ্দিন আজমলে ধুবুৰীত নিজৰ লগতে প্ৰতিদ্বন্দ্বিতা হ'ব নিজৰ মাজতে নিজৰ প্ৰতিদ্বন্দ্বিতা হ'ব বুলি উল্লেখ কৰিছে পূৰ্বতে যিমান ভোটত জয়ী হৈছিল বদৰুদ্দিন আজমল আৰু এইবাৰ তাতোকৈ দুগুণ তিনিগুণ অধিক ভোটত জয়ী হ'ব অৰ্থাৎ সেয়া হ'ব নিজৰ মাজতে প্ৰতিদ্বন্দ্বিতা নিজৰ মাজতে বিপুল ভোটত জয়ী হোৱাৰ এক যুঁজ হ'ব বুলি উল্লেখ কৰিছে বদৰুদ্দিন আজমলে আৰু সমান্তৰালকৈ আন আন দলৰ প্ৰাৰ্থীসমূহকো বিশেষকৈ কংগ্ৰেছৰ ৰকিবুল হুছেইন হওক অগপৰ জাবেদ ইছলাম হওক অন্যান্য প্ৰাৰ্থী সকলোকে এনেদৰে কটাক্ষ কৰিছে সমালোচনা কৰিছে সাংসদ বদৰুদ্দিন আজমলে আমি আজমলৰ মন্তব্য আছে মন্তব্য আগবঢ়াৰ চেষ্টা কৰিম লাগিছে প্ৰথমবাৰ মই বৰপেটা যাইছোঁ এইটো লাগে আধা আমাক বৰপেটা জিকাই দিব বাকী আধা ধুবুৰীয়ে জিকাই দিব অলপ কেইদিন আগতে ইয়াতে আহি কংগ্ৰেছৰ প্ৰাৰ্থী ৰকিবুল হুছেইনে কৈছে আপুনি এবাৰ নিজকে আপোনাৰ এবাৰ ৰাইজে ভোট নিদিয়ে একজন হাৰলাৰা কেণ্ডিডেট কি ক'ব দহগুণ মানুহ বেছি আমাৰ আছে তথাপিও মই হাৰিম সি হাৰিব নিশ্চয় হাৰিব আপুনি কিমান ভিতৰত জিকিব হে কিমান ভোটত জিকিব সেইটো আল্লাহ জানে বুলিলে মই আগৰ পৰা কমচে কম দহ গুণা বেছি জিকিছিলোঁ মুখ্যমন্ত্ৰীয়ে কৈছে যে চুকুৰ আলি জিকিব অঁ ভাল কথা মুখ্যমন্ত্ৰী কেণ্ডিডেট হ'ল চুকুৰ আলি যদি জিকিবা আমি ভাল পাওঁ ঠিক আছে এইবাৰ কাৰ লগত প্ৰতিদ্বন্দ্বিতা হ'ব মোৰ লগত মোৰ নিজৰ মই যিমান আগে 3.5-3 লাখ ভোট পাইছিলোঁ এইবাৰ নহ'লে ডবল ট্ৰিপল উজনিত নিৰ্বাচন শেষ হোৱাৰ পিছত উজনিৰ পৰা কংগ্ৰেছৰ যিমান ষ্টাৰ কেম্পেইনাৰ আছে সকলো নামৰিত আহিছে নো প্ৰব্লেম একো নাই দুদিন আগতে ইয়াতে আহিছিল তাতকৈ 10 গুণ মানুহ বেছি হৈছে আজি ইয়াতে আপোনালোকে দেখিছে গৌৰৱ গগৈ এই ফিল্ডত আহিছিল আপোনালোকে দেখিছে দুদিন আগত কংগ্ৰেছৰ ষ্টাৰ কেম্পেইনাৰ আৰু গৌৰৱ গগৈৰ প্ৰগ্ৰামত যিমান মানুহ হৈছিল তাতকৈ 10 গুণ বেছি মানুহ হৈছে এই গোটেইখিনি মানুহ সাক্ষী যে কংগ্ৰেছ হাৰিল ৰকিবুল হুছেইন ডাঙৰীয়া হাৰিল আৰু মৌলানা বদৰুদ্দিন আজমল চাহাব তেখেতকৈ 10 গুণ বেছি ভোট পাই জিকিব ইনশাল্লাহ